নমস্কাৰ পৰ হিৰণমল স্বাগতম ষ্টুডিঅত মা পাপৰি ৰাজ্যৰ পাচলি বজাৰত জুই চাইদাম নিটো হুৰাহুৰে বাঢ়িছে প্ৰতিবিধ হাক পাচলিৰ মূল্য বজাৰত নিয়ন্ত্ৰণ নহুৱা হৈছে যোগান বিভাগৰ হাক পাচলিৰ মূল্য বৃদ্ধি কুঙা কৰিছে সৰ্বসাধাৰণ জনতা মহানগৰী বজাৰত কেবাবিধ পাচলি এটা সেনচুৰি কোবাইছে বজাৰত 120 টকাকৈ বিক্ৰী হৈছে উলকবি প্ৰতি কিলো বিলাহীৰ দাম 100 টকা পৰ্যন্ত চুইছেগৈ বিভিন্ন অজুহা দেখুৱাই বজাৰত লুটপাট চলাইছে অসাধু ব্যৱসায়ীয়ে কিন্তু তার পিছতো নিয়ন্ত্রণ করাত সম্পূর্ণরূপে ব্যর্থ হয়েছে যোগান বিভাগ তথা কৃষি বিপণন পরিষদ পামহি বজার পর আমার সাংবাদিক উৎপল হালৈ এক রিপোর্ট আগবঢ়াইছে হয় নিশ্চিতভাৱে ৰাজ্যত প্ৰত্যেকদিনে বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য সেয়া লাগিলে আলু পিঁয়াজে হওক বা শাক পাচলি সকলো মূল্য এতিয়া আকাশলংঘী হৈছে যি সময়ত যোগান বিভাগ বা কৃষি বিভাগে ইয়াৰ ওপৰত ব্যৱস্থা ল'ব লাগিছিলে তেনে সময়তে কিন্তু ব্যৱস্থা লোৱা দেখিবলৈ পোৱা যোৱা নাই আজি তাৰিখত যদি প্ৰত্যেকবিধ সামগ্ৰীৰ মূল্য চোৱা যায় বিশেষকৈ আলু এতিয়া 40 টকাৰ দৰৰ তলত নাই তাৰ বিপৰীতে পিঁয়াজ যদি চোৱা যায় 80 টকা দৰ চুইছে তাৰ সমান্তৰালভাৱে যিসমূহ কেঁচা চব্জি আছে বা কেঁচা সামগ্ৰী আছে সকলোৰে এতিয়া আকাশলংঘী দাম আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ মহানগৰীৰ পাইকাৰী বজাৰ হিচাপে চিহ্নিত হোৱা কম সুলভ মূল্যত পোৱা বুলি কোৱা যায় যদিও সেই পামহি বজাৰ আৰু পামহি বজাৰৰ কিছু দৃশ্যাংশ অনুসৃতিত হয় পোনে পোনে দেখুৱাব আৰু ইয়াৰে যিসকল গ্ৰাহক আছে তেখেতসকলৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু প্ৰতিবিধ সামগ্ৰীৰ মূল্য হুৰহুৰাই বৃদ্ধি পাইছে যি সময়ত যোগান বিভাগে নীৰৱ হৈ আছে বা কৃষি বিভাগৰ লোকসকল নীৰৱ হৈ আছে অত্যাৱশ্যকীয় সামগ্ৰী থকা লোকসকল আছে ইয়াতে আমি কিছু লোক আছে দাদা সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে নেকি সামগ্ৰীৰ মূল্যটো বহুত বৃদ্ধি হৈছে কিহৰ কিমান হৈছে গম পাইছে এতিয়াতো বিলাহী আপোনাৰ হ'লচেল ৰেটতে চলি আছে আপোনাৰ 250 টকা অন্যান্য সামগ্ৰীও বহুত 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 বেছি অসুবিধা হৈছে চলা অসুবিধা বহুত সাধাৰণ মানুহৰ বহুত অসুবিধা বিভাগীয় মন্ত্ৰীলৈ কি আহ্বান জনাব বিভাগীয় মন্ত্ৰী এইবিলাক অলপ নিয়ন্ত্ৰণ কৰিব লাগে খাদ্য পাতিৰ মোটামুটি অলপ বেছি ষ্ট্ৰিক্টলি নজৰ দিব লাগে বহুত হৈ আছে কলা বজাৰত বহুত বিক্ৰী হৈ আছে এয়া আছিলে এজন গ্ৰাহকৰ ভাষ্য তুমি উল্লেখ কৰিছে যে যথেষ্ট সংখ্যক দাম বাঢ়িছে আৰু যাৰ ফলত তেখেতসকলে বিভাগীয় মন্ত্ৰীলৈ আহ্বান জনাইছে যে নিয়ন্ত্ৰণ কৰিব লাগে বুলি আৰু একাংশ ব্যৱসায়ী আছে আমি তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম দাদা আজি কিহৰ কিমান মূল্য কি বস্তু বান্ধাকবিৰ কিমান দাম আছে বান্ধাকবি 160 টকা পাল্লা পটল 150 টকা দাম বাঢ়িছে নেকি দাম বাঢ়া নাই কমিছে কমিছে যদি এই মুহূৰ্তত চোৱা যায় তেখেতসকলে ভাষ্য সলনি কৰা দেখিবলৈ পোৱা গৈছে যি সময়ত ৰাজপথত প্ৰত্যেকবিধ সামগ্ৰীৰ মূল্য অত্যাধিক বৃদ্ধি পাইছে তেনে সময়ত কিন্তু তেখেতসকলে পামহি বজাৰত থকা ব্যৱসায়ীসকলে দাম বৃদ্ধি হোৱা নাই বুলি ক'ব খোজে আৰু তাৰ বিপৰীতে কিন্তু যিসমূহ পাইকাৰী বজাৰ বাদ অন্যান্য স্থানত খুচুৰা ব্যৱসায় আছে সেই স্থানত কিন্তু প্ৰত্যেকবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা দেখা পোৱা গৈছে কিন্তু যোগান বিভাগে কিদৰে লয় বা ইয়াৰ সময়ত কৃষিমন্ত্ৰীগৰাকী কিন্তু কৰোণাৰ সময়ত যি সময়ত লকডাউন হৈছিল লকডাউনৰ সময়ত কৃষিমন্ত্ৰীগৰাকী এই স্থানত নিজে আহি পৰিদৰ্শন কৰিছিল আৰু সকলো সামগ্ৰীৰে নিৰ্ধাৰিত তালিকা দিছিলে কিন্তু নিৰ্ধাৰিত তালিকাত আজিৰ তাৰিখত কিন্তু এইখন বজাৰতো কিন্তু কোনো ধৰণৰ সামগ্ৰী উপলব্ধ নহয় ইয়াৰ সমান্তৰালভাৱে কিন্তু যিসকল লোক আছে সকলো লোকে কিন্তু একেমুখে কৈছে যে বজাৰৰ মূল্য বৃদ্ধি হৈছে আৰু কিছু লোক আছে আমি তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় এইখন বজাৰত যিহেতু মহানগৰীৰ উলিয়াই গলিয়াই থকা সকলো বজাৰলৈকে ইয়াৰ পৰা সামগ্ৰী যায় আৰু ইয়াৰ সমান্তৰালভাৱে যদিহে চোৱা যায় এই স্থানত থকা সকলো বজাৰৰ সামগ্ৰীৰ মূল্য তালিকা অন্যান্য বজাৰতকৈ যথেষ্ট কম বুলি কৈছে যদিও মধ্যস্থতাকাৰীৰ পালাত পৰিছে দাদা বজাৰ দাম বাঢ়িছে বজাৰৰ দামটো বাঢ়িয়ে থাকে সদায় কিহৰ কিমান এতিয়া মানে চবৰে দাম চবৰে দাম বেলেগ বেলেগ ক'ৰবাত যদি পাল্লা 200 ক'ৰবাত 250 ক'ৰবাত দিনত গৈ তুলনাত নাই মই সদায় নাহোঁ মই আজি আহিছোঁ এসপ্তাহ আগত আহিছিলোঁ বাঢ়িছে দাম দাম অলপ বাঢ়িছে আমাৰ জনাব চৰকাৰ কি কৰোঁ এটা মানে নিৰ্ধাৰিত মূল ৰাখক মানে হেৰি এটা ৰাখক যে এটা এটা ফিক্স দাম হ'ব লাগে সদায় বেলেগ বেলেগ হ'লেতো বেয়া হৈ যায় তেতিয়া মানে গ্ৰাহকেও ভাল পাব নহ'লে আজি বেছি কালি বেছি কিছুমানে বেয়া কথা হয় সেইটো আৰু আছিল আন এজন গ্ৰাহকৰ হৈছে তুমি উল্লেখ কৰিছে যে বজাৰত ঘূৰঘূৰাই দাম বৃদ্ধি পাইছে কিন্তু তাৰ বিপৰীতে কিন্তু পামহিত থকা বজাৰৰ যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলে কিন্তু কোনো পৰ্যায়ৰ কথা মানি ল'বলৈ স্বীকাৰ নকৰে আৰু আচলতে ইয়াতে মধ্যস্থতাকাৰীৰ পালাত পৰিছে নেকি বা কেমেৰা অহাৰ লগে লগে তেখেতসকলৰ মূল্যটো কমাই দিয়ে আৰু কেমেৰা গুচি যোৱাৰ লগে লগে কিন্তু তেখেতে মূল্য বৃদ্ধি কৰি দিয়ে নেকি তেনেধৰণৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু প্ৰত্যেকজন গ্ৰাহকে এটা কথাই একেমুখে স্বীকাৰ কৰিছে যে যোগান বিভাগে ইয়াৰে গুৰুত্ব লওক বা কৃষিমন্ত্ৰীগৰাকীয়ে গুৰুত্ব লওক আৰু এক নিৰ্ধাৰিত মূল্য বা নিৰ্ধাৰিত দৰ সকলো সামগ্ৰীৰে ঠিক কৰক এতিয়া বজাৰত কিন্তু ঘূৰঘূৰাই বাঢ়িছে প্ৰত্যেকবিধ সামগ্ৰীৰে দাম আছিল পামহি বজাৰৰ পৰা আমাৰ সাংবাদিক উৎপলে আমাক এক প্ৰতিবেদন দেখুৱালে আৰু দেখিবলৈ পোৱা গৈছে যথেষ্ট বৃদ্ধি পাইছে পাচলিৰ মূল্য কেইবাবিধো পাচলিৰ মূল্যৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সঁচাকৈ যোগান বিভাগ ব্যৰ্থ হৈছে উজান বজাৰত আছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য বলেনৰ ওচৰলৈ যাম বলেন উজান বজাৰত মূল্য কেনেকুৱা আৰু তাতোকৈ ডাঙৰ কথা হৈছে বাৰম্বাৰ যোগান বিভাগ ব্যৰ্থ হোৱা দেখিবলৈ পোৱা গৈছে যি জুই চাই দাম সেয়া কিন্তু কমাই নাই চাবলৈ গ'লে বলেন পাইছে তাৰ পৰা জনসাধাৰণ জুৰুলা হৈছে কিন্তু ঠিক একে সময়তে যিখন চৰকাৰে কোৱা হৈছিলে যে অত্যাৱশ্যকীয় সামগ্ৰীৰ য'ত মূল্য বৃদ্ধি হৈছে
সেইখন চৰকাৰে এই বৰ্তমান কাৰ্যকালত থকা চৰকাৰখনৰ বহু কেইগৰাকী জনতা প্ৰতিনিধিয়ে দেখিব পাওক যে পিঁয়াজৰ মালা পিন্ধিছিলে, আলু লৈ পেলাই ৰাজপথত নামিছিলে, এই ধৰণৰ এটা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিলে। কিন্তু আজি সম্পূৰ্ণৰূপে নিৰৱতা অৱলম্বন কৰিছে। দেখিব পোৱা গৈছে যোগান বিভাগৰ অধীনত থকা আলু পিঁয়াজ এই মুহূৰ্তত বজাৰ অত্যাধিক হাৰত বৃদ্ধি হৈ মূল্য বৃদ্ধি হৈছে, আৰু তাৰ ভিতৰত পিঁয়াজ এই মুহূৰ্তত প্ৰতিখন মহানগৰীৰ বজাৰত দেখিব পোৱা গৈছে 75-80 টকাত ক্ৰয় কৰিছে, আলু ক্ৰয় কৰিছে 45-50 টকা। অৰ্থাৎ সাধাৰণ এগৰাকী মধ্যভোগীৰ কাৰণে সামগ্ৰীৰ মূল্য, যদি আমি কেঁচা শাক পাচলিৰ কথা জানিবা নকলোৱে, কিন্তু বাকীসমূহ সামগ্ৰীত কিন্তু এই ধৰণৰ মূল্য বৃদ্ধিয়ে জনসাধাৰণক বিশেষকৈ নৰক যন্ত্ৰণাত সহায়ছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম। জনসাধাৰণৰ এই ধৰণৰ ক্ষোভ হৈছে কাৰণ দেখিব পোৱা গৈছে তাৰপিছতো কোনো ধৰণৰ নিৰৱতা অৱলম্বন কৰিছে বিভাগীয় কৰ্তৃপক্ষৰ তৰফৰ পৰা। আপোনালোকে কেনেকুৱা ধৰণৰ ভুক্তভোগী? আমি এতিয়া মানে কি ক'ম আৰু, এতিয়া ক'বলৈ ভুক্তভোগী এনেকুৱা হৈছোঁ, মানে আমি নচলা হিচাপে এনেকুৱা হৈ আছোঁ। এতিয়া এই দোকান কৰি আমি খাব লগা হৈছে। কথা হৈছে এইটো আগত যেনে ধৰক না, যদি 3000 টকাৰ মালে দোকান ভৰিছিল, আজি 10000 টকাৰ মালে দোকান নভৰে। কিমানকৈ বিকি আছে এতিয়া বস্তুৰ দাম? হাই, যিকোনো বস্তুৰ দাম, বহুত যিকোনো বস্তুৰ দাম হোলচেলত 50-55-60, যিকোনো বস্তু। আলু ক'লেতো আপোনাৰ 40 টকা হোলচেল আছে, হোলচেল পুৰণা আলু 40 টকা আছে। পিঁয়াজ ক'লে আপোনাৰ 68-65 আছে, নৰম পিঁয়াজ 65 আছে। আপোনালোকে কিমান বিকিছে? আমি এতিয়া 75-80 অলপ বিকি আছোঁ। আমি 1 নম্বৰ পিঁয়াজ বাছি পেলাই ওলাই পেলাই সেইটো 80 টকাও বিকি আছোঁ, আৰু বাকী যিটো অলপ নৰম আছে সেইটো আমি 70 টকাতো বিকিব লগা হৈছে। আৰু তাতে 2 কেজি ওলাব বেয়া, সেইকেইটাতো আৰু পইচা নাহে, গতিকে এনেকুৱা আমি বিকি আছোঁ আৰু। উপায় আমি যদি কেঁচা সামগ্ৰীৰ যিসমূহ শাক পাচলিৰ দাম আমি জানিব বিচাৰিম, ক'ত কিমান প্ৰতিবিধ সামগ্ৰীৰ আমি জানিব বিচাৰিম? শাক পাচলি বস্তু বাহানি, সব বস্তু বাহানি এতিয়া বৰ্তমান দাম বাঢ়ি আছে, এইবিলাকতো আৰু কমা নাই, সব বস্তু বাহানি এতিয়া দামে আছে। দামখিনি কৈ দিবা ক'ত কিমান দাম? ফুলকবি 60 টকা কেজি আছে, আপোনাৰ এই মূলা আছে 80 টকা কিলো, 120 কিলো, জিকা আছে 60 টকা কেজি, বেঙেনা আছে 60 টকা, স্কোয়াশ 40। 60 টকা সংযুক্ত হওঁ আমি আপোনাৰ সৈতে পুনৰ এবাৰ। এয়া উজান বজাৰৰ পৰা বলেনে আমাক দেখুৱালে আৰু পাচলি বজাৰত কেনেধৰণে মূল্য বৃদ্ধি হৈছে। বিশেষভাৱে দেখিবলৈ পোৱা গৈছে বিগত সময়ছোৱাতো যথেষ্ট মূল্য বৃদ্ধি হৈছিল, বিশেষকৈ পিঁয়াজে হওক বা আলুৱে হওক, আৰু এতিয়াও দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণে নিয়ন্ত্ৰণলৈ অহাই নাই। একাংশ অসাধু ব্যৱসায়ীয়ে মূল্য বৃদ্ধি কৰা বুলি বাৰম্বাৰ অভিযোগ উঠে, কিন্তু প্ৰশ্ন উত্থাপন হয় যে কৃষি বিপণন পৰিষদ বা যোগান বিভাগে কি কৰি আছে, কেনেধৰণে নিয়ন্ত্ৰণলৈ আনিব লাগে, সেয়া যোগান বিভাগৰ দায়িত্ব বা কৃষি বিপণন পৰিষদৰ দায়িত্ব। কিন্তু দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই, বজাৰত মূল্য বৃদ্ধি কৰিছে, যোনে যেনেধৰণে পাৰে তেনেধৰণে মূল্য বৃদ্ধি কৰিছে। জুই চাই দাম এতিয়া সেয়া আলুৱে হওক, পিঁয়াজে হওক বা অন্যান্য পাচলিয়ে হওক, অৰ্থাৎ এতিয়া সৰ্বসাধাৰণ ৰাইজৰ মূৰত ৰাম টাঙোন পৰিছে বুলি ক'লেও ভুল কৰা নহ'ব। আমি উজান বজাৰৰ পৰা এই মুহূৰ্তত দেখুৱালোঁ পামহিটো একেই অৱস্থা দেখিবলৈ পোৱা গৈছে, পামহিটো বিলাহী 100 টকা চুইছেগৈ। ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে উজান বজাৰতো আলু পিঁয়াজৰ মূল্যৰ কথা নকলোৱে বা অন্যান্য শাক পাচলিৰ মূল্যও কিন্তু যথেষ্ট বৃদ্ধি পাইছে, অৰ্থাৎ ৰাজ্যৰ পাচলিৰ বজাৰ সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণহীন হৈ পৰিছে। আকাশলংঘী মূল্য বৃদ্ধি, একাংশ অসাধু ব্যৱসায়ীয়ে এনেধৰণে লুটি আছে সৰ্বসাধাৰণ জনতাক। বলেন সংযুক্ত পুনৰ হৈছে, বলেন আহিছোঁ আপোনাৰ ওচৰত। যদি শেহতীয়াকৈ মিঠাতেলৰ দাম চাবলৈ যায় তেতিয়াহ'লে দেখিব পোৱা গৈছে প্ৰতি লিটাৰ মিঠাতেলত প্ৰায় 5-10 টকা পৰ্যন্ত ব্যৱধান হৈছে, আৰু সেয়াই আচলতে সৰ্বসাধাৰণৰ কাৰণে এক দুৰ্ভোগৰ বিষয়। মিঠাতেল প্ৰতিটো ব্ৰেণ্ডৰ প্ৰতিটো লিটাৰত দাম বৃদ্ধি হৈছে, আৰু কিমান ৰূপে হৈছে শেহতীয়াকৈ সময় আমি জানিব পাৰিম নেকি? মানে আগতে আছিলে আপোনাৰ 130-130, এতিয়া 150-160 হৈছে। মানে হোলচেলত দাম বৃদ্ধি হৈছে? হোলচেলত বাঢ়াৰ কাৰণে ইয়াত বাঢ়ি গ'ল, হোলচেলৰ দামৰ কাৰণে আমাৰ এইটো প্ৰতি লিটাৰত প্ৰায় 10 টকাৰ ব্যৱধান, আৰু এই ব্যৱধানে নিশ্চিতভাৱে সৰ্বসাধাৰণ লোকসকলক বিশেষকৈ প্ৰভাৱ পৰিছে, কাৰণ তেখেতসকলে দৈনিকভাৱে যিসকলে ক্ৰয় কৰে সামগ্ৰী সেইসকলে সেই হাৰত সেইখন বজাৰ ক্ৰয় কৰিব পৰা নাই, কাৰণ আৰ্থিক অৱস্থা এনেই আমি জুৰুলা হৈছে শেহতীয়া লকডাউনৰ সময়ছোৱাত, আৰু তাৰপিছত এই ধৰণৰ মূল্য বৃদ্ধি। মিঠাতেলৰ দাম বঢ়াৰ কাৰণে অলপ মানুহৰ অসুবিধা হৈছে বেছি, বাকী বস্তুবিলাকৰ মানে হোৱা নাই। বাকী সামগ্ৰী, চেনী বা অন্যান্য সামগ্ৰী ঠিকে আছে, এইবিলাক সামগ্ৰী একেই আছে। আপোনাৰ এতিয়া ৰহৰ দালি আপোনাৰ হোলচেলত আহিছে 104 টকা,
আৰু আপোনাৰ মচুৰ দালিত আহিছে আপোনাৰ হোলচেলত আপোনাৰ সৰুটো নন পালিচ 87 আৰু আপোনাৰ মুগ দালি আপোনাৰ আহিছে 94 এইবিলাক তেনেকুৱা হোলচেল হোলচেল বাকীসমূহ সামগ্ৰী তেনেকুৱা মূল্য বৃদ্ধি হোৱা নাই কিন্তু মিঠাতেলৰ দাম শেহতীয়াকৈ বৃদ্ধি হৈছে আৰু যাৰ কাৰণে প্ৰতিক্ৰিয়াৰো এক প্ৰকাৰ সৃষ্টি হৈছে কিন্তু প্ৰশ্ন হৈছে যে যিহেতুকে অত্যাৱশ্যকীয় সামগ্ৰীৰ বজাৰখন নিয়ন্ত্ৰণ কৰাৰ কাৰণে বিশেষকৈ পদক্ষেপ গ্ৰহণ কৰাৰ কথা কোৱা হৈছিলে চৰকাৰখনত আগন্তুক নিৰ্বাচন আছে আৰু প্ৰায় 5 বছৰ সম্পূৰ্ণ হ'ব তাৰপিছতো কিন্তু দেখিব পোৱা হৈছে জনসাধাৰণৰ প্ৰথম অৱস্থাৰ পৰা ক্ষোভ আছিলে প্ৰথম অৱস্থাত জনসাধাৰণে বিচাৰিছিলে যে এই বজাৰখন নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰখনে সক্ষম হ'ব বজাৰে বজাৰে তেখেতসকলে অভিযান চলাই আচলতে ক'ত আচলতে মূল্যবৃদ্ধি আৰু ৰহস্য কি সেয়া উদঘাটন কৰিব কিন্তু এই বাতৰি প্ৰকাশৰ পিছতহে মাথোন জিলা প্ৰশাসনৰ তৰফৰ পৰা এটা গোট গঠন কৰি দিয়া হয় সেয়া আচলতে নিয়মীয়া এটা অভিযান হয় য'ত আচলতে বজাৰসমূহ পৰিদৰ্শন কৰে আৰু মূল উৎসত দাম বৃদ্ধি হোৱাৰ গইনালৈ বা তেখেতসকলে তাৰ দোহাই দি সমগ্ৰৰূপে এই মূল্যবৃদ্ধি চলাই গৈ থাকে অৰ্থাৎ এয়া যেন একোখন প্ৰশাসন তথা চৰকাৰৰ যেন নাটক সেয়া কিন্তু জনসাধাৰণৰ মাজত এই মুহূৰ্তত সম্পূৰ্ণৰূপে স্পষ্ট হৈ পৰিছে নিশ্চয় বলেন ধন্যবাদ জনাইছোঁ উজান বজাৰৰ পৰা বলেনে আমাক দেখুৱালে আৰু এয়া যে এক নাটক বা এনেধৰণেৰে একাংশ অসাধু ব্যৱসায়ীৰ গাত দুখ দি যোগান বিভাগ যে ব্যৰ্থ সেয়া নিশ্চিতভাৱে এতিয়া পৰিলক্ষিত হৈছে আৰু পুনৰবাৰ কৈছোঁ যে পাচলিৰ বজাৰত এটা আকাশমংগী মূল্যবৃদ্ধি কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই সকলো পাচলি বজাৰতে একেধৰণে মূল্য আকাশ চুইছেগৈ আৰু জুই চাই দাম হৈছে যাৰ ফলত সৰ্বসাধাৰণ ৰাইজ জুৰুলা হৈ পৰিছে মিয়া মিউজিয়ামক লৈ গৰম ৰাজ্যৰ ৰাজনীতি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মিয়া সংগ্ৰহালয় স্থাপনৰ সন্দৰ্ভত অব্যাহত আছে বিতৰ্ক বাগবৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক শ্বেৰমান আলীয়ে মিয়া সংগ্ৰহালয় স্থাপন কৰিবলৈ ৰাজ্য চৰকাৰলৈ পত্ৰ লিখাৰ পিছৰ পৰাই তোলপাৰ লাগিছে ৰাজ্যৰ ৰাজনীতি বিধায়ক শ্বেৰমানৰ এই কাৰ্যক একেমুখে ধিক্কাৰ দিছে ৰাজ্যৰ দল সংগঠনে অসমীয়া সভ্যতা সংস্কৃতিলৈ তীব্ৰ প্ৰত্যাহ্বান নমাই আনি কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰিবলৈ কৰা দুঃসাহসক প্ৰত্যাখ্যান কৰিছে ৰাজ্য চৰকাৰে আৰু প্ৰতিক্ৰিয়া এতিয়াও অব্যাহত আছে আৰু ইতিমধ্যে আমি জানাইছোঁ যে বিতৰ্ক অব্যাহত আছে প্ৰতিক্ৰিয়া বিভিন্নজনৰ এনেধৰণে অব্যাহত আছে আৰু মিয়াসকল বাংলাদেশৰ পৰা আহিছে সেই এয়া কি যুক্তিত সংগ্ৰহালয় হ'ব গাত শেষ বিন্দু তেজ থকালৈকে যুঁজি যাম কিন্তু মিয়া সংগ্ৰহালয় হ'বলৈ নিদিওঁ এনেধৰণে বিস্ফোৰক মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে মিয়াসকলক যদি তেনেকৈ ডিমাণ্ড কৰিছে তো বেলেগ ঠাইত কৈ দিয়া হ'ব চৰ্চাপুৰিত কিন্তু কলাক্ষেত্ৰত তেনেধৰণৰ কোনো সংগ্ৰহালয় নহ'ব কাৰণ তেওঁলোকৰ কি সংস্কৃতি আছে আমিতো নাজানো আমি দেখোঁ যে তেওঁলোকে টুপি পিন্ধে লুংগি পিন্ধে মহিলাবিলাকে বোৰখা পিন্ধে আৰু সংগ্ৰহালয়ত কি থ'ব তেওঁলোকে কি আছে তেওঁলোকে ইয়াত শাসন কৰিছে নে অসমত হা তেওঁলোকতো বাংলাদেশৰ পৰা আহিছে মিয়াবিলাক আমি জানো তেওঁলোকৰ কাৰণে ইয়াত সংগ্ৰহালয় হ'ব এইটো এটা এনে অযুক্তিকৰ কথা ইতিমধ্যে কৈছে যোনে কৈছে মই জনাওঁতে শ্বেৰমান আলী কৈছে কিন্তু তেওঁ ক'ব বিচাৰিছোঁ মিয়া নিশ্চয় আপোনালোকে জানে যে মিয়া হৈছে বাংলাদেশৰ মানুহ আৰু ইফালে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰাৰ বিৰুদ্ধে জাঙো খাই উঠিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈয়ে ক্ষোভ প্ৰকাশ কৰি কয় যে কাণৰ কাণফুলি কাণতহে পিন্ধে ভৰিৰ কাৰণে নহয় শংকৰদেৱ কলাক্ষেত্ৰ গুৰুজনাৰ বাবেহে এয়া কোনো মিয়াৰ মিউজিয়াম নহয় বুলি মন্তব্য কৰাৰ লগতে পদাধিকাৰগৰাকীয়ে জানিবলৈ দিয়ে যে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপনৰ বিৰুদ্ধে অহা 8 নৱেম্বৰত অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাত কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব শ্ৰীমন্ত শংকৰদেৱ সংঘই আৰু তাত আৰু মিয়া বুলি কিবা এটা আমি কোনো জনগোষ্ঠী আমি ঘৃণা নকৰোঁ কিন্তু এতেকে বুলি য'ত যিটো বস্তু কাণৰ কাণফুলি কাণত পিন্ধে সি ভৰিৰ কাৰণে নহয় তেনেকৈ আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ গুৰুজনাৰ নামত যেনেকৈ কলাক্ষেত্ৰখন হৈছে ইয়াত মানে গুৰুজনাৰ সম্পৰ্কেও গোটেই কথা থাকিব তাৰ বাহিৰে অন্য একো থাকিব নোৱাৰে তাত এগৰাকী দুগৰাকী নহয় তিনিগৰাকী নাবালিকাক দলবদ্ধ ধৰ্ষণ গোৱালপাৰা ৰংজুলিত সংঘটিত হৈছে এই জঘন্য দলবদ্ধ ধৰ্ষণ কাণ্ড দুৰ্গা পূজাৰ ষষ্ঠীৰ দিনাখনে সংঘটিত হৈছিল মানৱ সমাজক লজ্জানত কৰা এই ঘটনা ষষ্ঠীৰ দিনাখনে তিনি পাখণ্ডই খেদি খেদি ধৰ্ষণ কৰে তিনিগৰাকীকৈ নাবালিকাক ধৰ্ষিতাৰ ফেচবুক পষ্টে পোহৰলৈ আনিলে এই পাশৱিক কাণ্ড দলবদ্ধ ধৰ্ষণৰ পিছতে জঘন্য কাণ্ড মোবাইল ফোনত ৰেকৰ্ডিং কৰি তিনি নৰপিশাচে ব্লেকমেইল কৰিছিল তিনি নাবালিকাক এই পাশৱিক কাণ্ড সংঘটিত কৰি ধৰ্ষণকাৰী তিনি যুৱকে সমস্ত ঘটনা
বাপ দিয়ার চেষ্টা করেছিল যদিও এগারী ধর্ষিতার দুটাকে ফেসবুক পোস্টে পোহরলে এনে সমগ্র ঘটনা। ইয়ার পিছতে স্থানীয় দল সংগঠনের তৎপরতা জালত পড়ে দুই ধর্ষণকারী হিরণ সূত্রধর আর বাপুকণ দাসক করায়ত্ত করে দল সংগঠন তথা রাইজে গতাই দিয়ে আরক্ষী। কিন্তু এই ঘটনার মূল অভিযুক্ত সৌরভ দাস এটিও পলাতক অবস্থাত আছে। আনহাতে পলাতক সৌরভ দাসক শীঘ্রে গ্রেপ্তার করে তিন ধর্ষণকারী কঠোর শাস্তি বিহার দাবি দল সংগঠন তথা স্থানীয় রাইজর। আর ইতিমধ্যে চাঞ্চল্যের সৃষ্টি করেছে সমগ্র ঘটনায়। আর জানাই গেছো আমি যে ষষ্ঠীর দিনাখনে এই ঘটনা সংঘটিত হয়েছে। তিনগী নাবালিকাক খেদি খেদি ধর্ষণ করার দরে জঘন্য ঘটনা সংঘটিত হয়েছে। রংজুলিত এই ঘটনা সংঘটিত হয়েছে। রাইজে যথেষ্ট প্রতিক্রিয়া ব্যক্ত করেছে আর দাবি জানাইছে যে উচিত শাস্তি বা কঠোরের কঠোরতম শাস্তি যাতে বিহা হয় এই তিন অভিযুক্তক। বিশেষভাবে দুই অভিযুক্তক যেহেতু এই মুহূর্তে করায়ত্ত করবলে সক্ষম হয়েছে দল সংগঠন আর আরক্ষীর হাতত গতাই দিছে। কিন্তু আন এক অভিযুক্ত সৌরভ দাস এটিও পলাতক। যে সময়সাতে এগারী সাহসী যুবতীয় ফেসবুক পোস্টযোগে সমগ্র ঘটনার বিপরী কয় আর তার পাছতে সৌরভ দাস বোলা এই মূল অভিযুক্ত কিন্তু পলাতক অবস্থাত আছে। এ পর্যন্ত আরক্ষী করায়ত্ত করবলে সক্ষম হওয়া নাই। কিন্তু অতি ক্ষিপ্রতারে আরক্ষী ইতিমধ্যে অভিযান চলাইছে। গতি নিশ্চিতভাবে অতি সোনকালে সৌরভ দাস জালত পড়ব। কিন্তু রাইজে দাবি করেছে যাতে কঠোরের কঠোরতম শাস্তি বিহা হয় এই তিন অভিযুক্ত। যি ঘটনা ঘটিছে একদম নিন্দনীয় ঘটনা। আমি গম পাওয়া মতে লড়াজনে সেই ছোৱালীটক যদি ঘর্ষণ করেছিল, ঘর্ষণ করার পিছন সিহতে ভিডিও রেকর্ডিং করেছিল। ভিডিও রেকর্ডিং করার পিছত প্রথম দিনখন সিহতে রেপ করিল আর নেক্সট দিনখন সিহতক আরো সকলে আহিব লাগিব, নহলে এই ভিডিওটো ভাইরাল করে দিম বলে সিহতে এই সৌরভ দাস নামের লড়াজনে এই কামটো করেছিল। আর লগতে আছে বাপুকণ দাস। একদম জঘন্য ঘটনা রংজুলির, মানে এনেকুয়া বেয়া ঘটনা হয়েছে তো কব নাপায়। আর ছোৱালীবিলাকে বহুত এই লড়াকেটায় খিদি খিদি মানে রেপ করেছে ধানবাড়ির মাজত।